আৰু আমিনুল ইসলামক আমি এবাৰ সকিয়াই দিছোঁ। যদি আপুনি প্ৰত্যেকবাৰে এনে ধৰণৰ কথা কয়, কেতিয়াবা আপুনি বিল আছি থানাৰ সৈনিকৰ হাতত যদি প্ৰহিত হ'বলগীয়া হয়, তেতিয়া কিন্তু বিল আছি থানাৰ কোনো সৈনিকক দুখ দি লাভ নাই। কেতিয়াবা আমাৰ ল'ৰাই ক'ৰবাত পালে দিব দুই এচৰ, তেতিয়া কিন্তু আমি তাৰ বাবে জগৰীয়া নহওঁ। কোনোবাই যদি আমাৰ খিলঞ্জীয়া মানুহৰ গাত হাত উঠাই কোনোবাই যদি এচৰ মাৰে, তাক দহৰ মাৰাৰ দায়িত্ব বিল আছি থানাই ল'ব। আৰু ইয়াৰ বিহাৰৰ পৰা আহি ইয়াত মানুহ কোটিপতি হৈছিল, ৰাজস্থানৰ পৰা আহি ইয়াত কোটিপতি হৈছে, তাতকৈও ডাঙৰ কথা বাংলাদেশৰ পৰা আহিও মানুহ কোটিপতি। আমিনুল ইসলামহঁতৰ দৰে ব্যক্তিক আমি আগতেও সকিয়নি দি থৈছোঁ, আৰু আমিনুল ইসলামহঁতে যদি এই সাম্প্ৰদায়িক কথাবোৰ কৈ নাথাকে, তেওঁলোকৰ ৰাজনীতি নচলে, আৰু সেইবাবে তেওঁলোকে এইবোৰ কথা কৈ থাকে। আৰু আমিনুল ইসলামক আমি ইয়াৰ পৰা সকিয়াই দিছোঁ। যদি আপুনি প্ৰত্যেকবাৰে এনেধৰণৰ কথা কয়, কেতিয়াবা আপুনি বিল আছি থানাৰ সৈনিকৰ হাতত যদি প্ৰহিত হ'বলগীয়া হয়, তেতিয়া কিন্তু বিল আছি থানাৰ কোনো সৈনিকক দুখ দি লাভ নাই। কাৰণ এনেকৈ যদি সদায় সদায় কিছুমান উদ্ভুত মন্তব্য দি থাকে, কেতিয়াবা আমাৰ ল'ৰাই ক'ৰবাত পালে দিব দুই এচৰ, তেতিয়া কিন্তু আমি তাৰ বাবে জগৰীয়া নহওঁ। আমি কৈছোঁ, আমি সুস্থ জাতীয়তাবাদৰ ক্ষেত্ৰত আমি আগ্ৰহী, আৰু বিল আছি থানা অসমে সদায় সুস্থ জাতীয়তাবাদক প্ৰাধান্য দি আহিছে। আজি মৰিগাঁও জিলা সমিতিৰ অন্তৰ্গত আজি আমাৰ জাগীৰোড আঞ্চলিক সমিতিখন গঠন কৰা হ'ল, আৰু মই আশা ৰাখিছোঁ জাগীৰোডৰ প্ৰত্যেকটো সমস্যাৰ ক্ষেত্ৰত আজিৰ পৰা বিল আছি থানা অসমে খুব সবলভাৱে মাত মাতিব, আৰু আজিৰ পৰা অন্তত জাগীৰোডত, জাগীৰোড অঞ্চলত বহিৰাগতৰ যিটো দপদপনি আজিৰ পৰা ইয়াত চলিব দিয়া নহ'ব। সেইটো বিল আছি থানাৰ প্ৰত্যেক সৈনিকৰ দায়িত্ব আৰু কৰ্তব্য। আমি খিলঞ্জীয়াৰ আধিপত্যবাদৰ প্ৰভুত্ববাদ প্ৰতিষ্ঠাৰ বাবে আমি নিৰন্তৰ সংগ্ৰাম কৰি গৈছোঁ, আৰু অনাগত দিনতো আমাৰ এই সংগ্ৰাম চলি যাব। আৰু আমি আশা ৰাখিছোঁ জাগীৰোড আঞ্চলিক সমিতিয়ে এক আদৰ্শ হিচাপে জাগীৰোডৰ হৈ কাম কৰিব, আৰু জাগীৰোডৰ প্ৰত্যেকটো সমস্যাৰ ক্ষেত্ৰত বীৰ লাচিত থানা অসমৰ প্ৰত্যেকজন সৈনিক সদায় আগত থাকিব বুলি আমি আশা ৰাখিছোঁ। তাতকেও ডাঙৰ কথা বাংলাদেশৰ পৰা আহিও মানুহ কোটিপতি হৈছে। আহি যদি কোনোবাই গুণ্ডামী কৰে, তাত আমাৰ আপত্তি আছে। কোনোবাই যদি আমাৰ খিলঞ্জীয়া মানুহৰ গাত হাত উঠাই কোনোবাই যদি এচৰ মাৰে, তাক দহৰ মাৰাৰ দায়িত্ব বিল আছি থানাই ল'ব। আৰু এই গুণ্ডামীবোৰে চলিব দিয়া নহয়। এজন মাৰোৱাৰী মানুহে চুৰি মাৰি দিছে, প্ৰতিবাদ হৈছে, বহাই দি থানাত লাল চাহ চিংৰা খুৱাই আকৌ দোকানত থৈ গ'ল, তেতিয়া আমি ক'লো এইটো নহ'ব। আমি ডাঙৰ কথা নহয়, কিন্তু সেইদিনাৰ পৰা শিৱসাগৰ টাউনত মাৰোৱাৰী দপদপনি কিন্তু কমি গ'ল। এইটো হৈছে জাতীয় লাগিলে আমি জেলত থাকিম, লাগিলে আমি শ্বহীদ হ'ম, কিন্তু গুণ্ডামি কৰিব দিয়া নহ'ব। আজি গান আন্দোলনৰ 5 বছৰকৈ চলিল, সেই গান আন্দোলনৰ সময়ত বিল আছিল না অসমে কৈছিলে যে আমি প্ৰত্যক্ষ ৰাজনীতিত নেযাওঁ, অন্তত 5 জন শ্বহীদৰ তেনেদৰে আমি ৰাজনীতিৰ ৰং নেখেলোঁ। আৰু বিল আছিল না অসমৰ কোনো এজন নেতাই তাত ৰাজনীতি কৰা নাই।